নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ লাখপতি বাইদেউ আঁচনি সম্পৰ্কত। অসম চৰকাৰৰ তৰফৰ পৰা ইতিমধ্যে মহিলা উদ্যোগীলৈ অসম চৰকাৰৰ উদগনিমূলক অভিযান হ'ল মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান। এই অভিযানৰ জৰিয়তে মহিলাসকলক লাখপতি বাইদেউ হিচাপে প্ৰস্তুত কৰা হ'ব। লাখপতি বাইদেউ হিচাপে প্ৰস্তুত হ'বলৈ হ'লে মহিলাসকলে কি কাম কৰিব লাগিব সেই সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি আপোনালোকে চাই লওক। অসম চৰকাৰৰ তৰফৰ পৰা 10,000 টকাৰ উদ্যমিতা পুঁজি মহিলাসকলক দিয়া হ'ব, যি পুঁজি ব্যৱহাৰ কৰি মহিলাসকলে এটা ক্ষুদ্ৰ ব্যৱসায় আৰম্ভ কৰিব লাগিব। আৰু মহিলা আত্মসহায়ক গোটৰ প্ৰতিগৰাকী সদস্যালৈ এই 10,000 টকা চৰকাৰে প্ৰদান কৰিব DBT ছিষ্টেমত। বছৰি ন্যূনতম 1 লাখ টকা উপাৰ্জনেৰে প্ৰতিগৰাকী মহিলা গ্ৰাম্য ক্ষুদ্ৰ উদ্যোগী হিচাপে প্ৰতিষ্ঠিত কৰাৰ লক্ষ্য হ'ল মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ। এই অভিযানৰ জৰিয়তে 39 লাখ মহিলাক প্ৰথম অৱস্থাত 10,000কৈ টকা চৰকাৰৰ তৰফৰ পৰা দিয়া হ'ব। মহিলা আত্মসহায়ক গোটৰ প্ৰতিগৰাকী সদস্যাই এই সাহায্য লাভ কৰিব। ইয়াৰ বাবে যোগ্যতাৰ চৰ্তসমূহ আপোনালোকে চাওক। যোগ্যতাৰ চৰ্ত বীজ মূলধন 10,000 টকা। এই 10,000 টকাৰ বাবে কি চৰ্ত পূৰণ কৰিব লাগিব আপোনালোকে চাই লওক। মহিলা আত্মসহায়ক গোটৰ সক্ৰিয় সদস্যা যিগৰাকী অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত পঞ্জীভূত হয়, আধাৰ সংযুক্ত ছেভিং বেংক একাউণ্টধাৰী, আত্মসহায়ক গোট, ফেডাৰেশ্যন, বেংক আদিৰ পৰা পূৰ্বে গ্ৰহণ কৰা ঋণ পৰিশোধ কৰা মহিলা। এতিয়া যিসকল মহিলাৰ ঋণ আছে সেইসকলে কিন্তু এই পুঁজি লাভ নকৰিব। এই ক্ষেত্ৰত 2021 চনৰ পূৰ্বে মাইক্ৰ' ফাইনেন্স প্ৰতিষ্ঠানৰ পৰা ঋণ লোৱাসকলক ডিফল্টাৰ বুলি গণ্য কৰা নহ'ব। এইটো গুৰুত্বপূৰ্ণ। বহুতো মহিলাই মাইক্ৰ' ফাইনেন্সৰ ঋণ লৈ ঋণ ঘূৰাই দিব পৰা নাছিল। সেই ঋণসমূহ ইতিমধ্যে চৰকাৰৰ ফালৰ পৰা ঘূৰাই দিয়া হৈছে। এতিয়া সেই মহিলাসকলক ডিফল্টাৰ বুলি কিন্তু গণ্য কৰা নহয়, অৰ্থাৎ তেওঁলোকে কি হৈছে এই 10,000 পুঁজিৰ বাবে আবেদন কৰিব পাৰিব। নিম্নতম এটা উপাৰ্জন সৃষ্টিকাৰী কাৰ্যকলাপত নিজে জড়িত হ'ব লাগিব। নিজৰ উদ্যোগ সন্দৰ্ভত এটা ব্যৱসায়িক পৰিকল্পনা থকা, বৰ্তমান 3টাতকৈ অধিক সন্তান নথকা মহিলা, সাধাৰণ অন্যান্য পিছপৰা শ্ৰেণীৰ ক্ষেত্ৰত, আৰু বৰ্তমান 4টাতকৈ অধিক সন্তান নথকা মহিলা, অনুসূচিত জনজাতি, অনুসূচিত জাতি, মৰাণ, মটক, চাহ জনজাতিৰ ক্ষেত্ৰত, বিদ্যালয়ত অধ্যয়নৰত কন্যা সন্তানৰ মাতৃ, অমৃত বৃক্ষ আন্দোলনৰ সময়ত ৰোপণ কৰা বৰ্তমান জীৱিত আৰু বৰ্ধিত গছপুলিটোৰ অধিকাৰী। এইখিনি যোগ্যতা আপোনালোকৰ থাকিব লাগিব। অৰ্থাৎ আপোনালোকে যদি বীজ মূলধনটো লাভ কৰিব খোজে, মানে 10,000 টকা লাভ কৰিব খোজে, তেতিয়াহ'লে এই চৰ্তখিনি কিন্তু আপোনালোকে পূৰণ কৰিব লাগিব। ইয়াতে গুৰুত্বপূৰ্ণ চৰ্তটো হ'ল যে অমৃত বৃক্ষ আন্দোলনৰ জৰিয়তে যিহেতু আপোনালোকে গছপুলি ৰোপণ কৰিছিলে, সেই 2টা গছপুলি আপোনালোকৰ জীয়াই আছে নাই সেইটো আপোনালোকৰ সকলোতকৈ গুৰুত্বপূৰ্ণ কথা হ'ব। মানে সেই গছপুলি 2টা জীয়াই থকা সকলেহে এই 10,000 টকা লাভ কৰিব। এই আঁচনিখনৰ ক্ষেত্ৰত নিৰীক্ষণ আৰু ৰূপায়ণ কেনেকৈ হ'ব আপোনালোকে চাই লওক। জিলা পৰ্যায়ৰ নিম্নলিখিত সদস্যসকলক লৈ গঠিত নিৰীক্ষণ সমিতিয়ে আঁচনিখনৰ ৰূপায়ণ নিৰীক্ষণ কৰিব। ইয়াত থাকিব অভিভাৱক মন্ত্ৰী, অধ্যক্ষ হিচাপে থাকিব অভিভাৱক মন্ত্ৰী, জিলা আয়ুক্ত, সদস্য সচিব, বিধায়কসকল সদস্য, মুখ্য কাৰ্যকৰী জিলা পৰিষদ, প্ৰকল্প সঞ্চালক, DRDA সদস্য, জিলা প্ৰকল্প প্ৰবন্ধক, ASRLM সদস্য হিচাপে থাকিব মূল জিলা প্ৰবন্ধক সদস্য, 3গৰাকী সদস্য ৰাজ্য চৰকাৰৰ দ্বাৰা মনোনীত কৰা হ'ব। সমিতিখন কেনেকৈ গঠন হ'ব সেই সম্পৰ্কত আপোনালোকে নিশ্চয় গম পাইছে। হিতাধিকাৰীৰ বেংক একাউণ্টত পোনপটীয়াকৈ লাভালাভ জমা দিয়া হ'ব, সেইটো আপোনালোকে মন কৰিব। আৰু নডেল এজেঞ্চি অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান, পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগ। এইখিনিয়ে হ'ল মূল কথা। এতিয়া যদি আপুনি লাখপতি বাইদেউ হিচাপে প্ৰতিষ্ঠিত হ'ব খোজে, এটা ক্ষুদ্ৰ উদ্যোগৰ জৰিয়তে আপুনি যদি বছৰি 1 লাখ টকা উপাৰ্জন কৰিব খোজে, অৰ্থাৎ লাখপতি বাইদেউ হিচাপে নিজকে প্ৰতিষ্ঠা কৰিব খোজে, তেনেহ'লে আপোনালোকে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ বাবে আবেদন কৰিব পাৰিব। যিহেতু আবেদনৰ বাবে পত্ৰ চৰকাৰৰ ফালৰ পৰা দিয়া হ'ব, নিৰ্দিষ্ট জিলাত নিৰ্দিষ্ট সময়ত দিয়া হ'ব, ডেট চৰকাৰে ঘোষণা কৰিব। গতিকে আপোনালোকে অপেক্ষা কৰক আৰু মাত্ৰ আপোনালোকৰ যোগ্যতাৰ এই চৰ্ত যিখিনি আছে সেই চৰ্তখিনি আপোনালোকৰ পূৰণ হৈছে নে নাই সেই ক্ষেত্ৰত আপোনালোকে গুৰুত্ব আৰোপ কৰক। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। ভৱিষ্যতে এনেধৰণৰ তথ্যসমূহ লাভ কৰি থাকিবৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানেই, ধন্যবাদ।